নমস্কার, মই প্ৰণতি ব্লগ চলে আপোনালোকে সকলোকে স্বাগতম জানাইছোঁ। আজি একদম গোটেই অসমতে মানে জুই লাগি আছে। আজি এতিয়া একদম একেটা কথাকে মানে খালি চুমি বৰা তাৰ্কিক, চুমি বৰা তাৰ্কিক আজি পোৱা নাই ইমান দিন, কিন্তু আজি পালে, আজি ডিব্ৰুগড় উপস্থিত হ'লি। আৰুবিলাক বোলে মিডিয়াইহে মিছামিছি কথা উলিয়াইছে, তাইৰ গাত বোলে ভুলেই নাই, মিডিয়াই বোলে এনেই মই তাকে ভাবিছোঁ। মিডিয়া বুলি ক'লে মানে এটা দুটাটো নহয়, ইমানবিলাক মিডিয়াৰ মাজত গোটেইবিলাকেনো মানে ভুল নিউজে দিয়ে নেকি? আমি কি ভুল নিউজে শুনি থাকোঁ নেকি সদায়? এইবিলাক সব ভুয়া নিউজ নেকি? নিউজবিলাক যে এনিটাইম বাজি আছে যে, প্ৰত্যেকৰ এটা দুটা নিউজ নহয়, ইমানবিলাক নিউজ বাজি আছে কি মিডিয়াই মানে বদনামটো এনেই দিছে নেকি? এনেই মিডিয়াই বদনাম দিব পাৰে নেকি? বহুতৰে মনত প্ৰশ্ন হয় এটাই, চুমি বৰা পলাই থকা নাছিলে, মানে নিজে কৈছে লুকাই আছিলে বোলে। আৰু বহুতৰ মনত প্ৰশ্ন হৈছে লুকাই আছিলেতো আছিলে, ক'ত আছিলে বাৰু? আছিলে বাৰু, ক'ত লুকাই আছিলে বাৰু ইমান দিনে? এইকেইদিন যে লুকাই থাকিলে, গোটেই হুলস্থুল এনিটাইম চলি থাকিলে, ইমানবিলাক প্ৰচাৰ হৈ থাকিলে, প্ৰচাৰ চুমি আৰু তাৰ্কিকে যদি লুকাই আছিলে এইকেইদিন প্ৰচাৰ হ'বৰ কাৰণে, ইমান দিন কি কাৰণে লুকাই থাকিবলগীয়া হ'লনো? কি কাৰণেনো লুকাই আছিলে? আজি চুমি বৰুৱাই কান্দি কান্দি ভয়তে কি বুলি ছ'চিয়েল মিডিয়াত মানে ভিডিঅ' প্ৰস্তুত কৰি দিছে, আপোনালোকে চাওকচোন বাৰু। কিমান ভয় খাইছে, কিন্তু এটা অনুশোচনা নাই। ইমানবিলাক মানুহৰ যে টকা খাই পেলাই অকণো অনুশোচনা নাই, এতিয়াও কিন্তু ভুল স্বীকাৰ নাই। আৰু কি বুলি ক'লে আপোনালোকে কান্দি কান্দি চাওকচোন বাৰু। আৰু এতিয়া ঘঁহিয়ালৰ চকু পানী এতিয়াহে দেখা দিছে, ঘঁহিয়ালৰ চকু পানী। আপোনালোকে নিজে চাওকচোন ঘঁহিয়ালৰ চকু পানী হয়নে নহয়, আপোনালোকে নিজে চাওক। এই বক্তব্য শুনাৰ লগে লগে মোৰ এটা গানলৈ মনত পৰিছে। গানটো আছিল ফুলনি মানে বাগিচা, বাগিচা মানে ফুলনি। গানটো নিশ্চয় আপোনালোকে জানে, ফুলনি মানে বাগিচা, বাগিচা মানে ফুলনি। গোটেই গানটোত কেৱল ফুলনি আৰু বাগিচাৰ কাহিনী আছিল। গানটোত বুজোৱা হৈছিল ফুলনি মানে বাগিচা, বাগিচা মানে ফুলনি। এতিয়া চুমিৰ বক্তব্য শুনি মোৰ বাৰে বাৰে সেই গানটোলৈ মনত পৰিছে। চুমিয়ে কৈছে যে মই ইমান দিনে পলাই ফুৰা নাছিলোঁ, মই মাত্ৰ লুকাই আছিলোঁ। ইয়াৰ অৰ্থ কেনেকুৱা? ফুলনি মানে বাগিচা, বাগিচা মানে ফুলনিৰ দৰে নহয়নে? চুমি ইমান দিন পলাই থকা নাছিল, চুমি লুকাই আছিল। এতিয়া মই বুজি নাপালোঁ পলাই থকা আৰু লুকাই থকাৰ মাজত পাৰ্থক্য কি আছিল? চুমিয়ে নিজকে নিৰ্দোষী সাজিবলৈ চেষ্টা চলাইছে। অধিবক্তাৰ পৰামৰ্শৰ বাবে চুমিয়ে এটা ভিডিঅ' জাৰি কৰিছে। সেই ভিডিঅ'ত আমি আগতে দেখা চুমিজনী সম্পূৰ্ণ সলনি হৈছে। চুমিজনীৰ এটা উগ্ৰ মেকআপ নাই, চুমিৰ হাত তললৈ মন কৰক এটাও ভাল আঙুঠি নাই, চুমিৰ ডিঙিলৈ মন কৰিব চুমিৰ কাণলৈ মন কৰিব কাণফুলি নাই, এইবোৰ আঁতৰাই থৈছে। তাই জানে আৰক্ষী থানাত যদি হাজিৰ হ'বলগীয়া হয়, হাতত যদি দামী দামী হীৰাৰ ডায়মণ্ড বা প্লেটিনামৰ আঙুঠি লৈ আৰক্ষী থানালৈ যাবলগীয়া হয়, সেইবোৰ আৰক্ষীয়ে চিজ কৰিব। কিয়নো আৰক্ষীয়ে ভালকৈ জানে সেইবোৰ সম্পত্তিৰ গৰাকী চুমি নহয়, সেইবোৰ সম্পত্তিৰ গৰাকী অসমৰ ৰাইজ। ৰাইজক লুণ্ঠন কৰি চুমিয়াৰে বিষাৰে এই ধৰণৰ সা সম্পত্তি সংগ্ৰহ কৰিছিল। আৰু এতিয়া চুমিয়ে নতুনকৈ ক'ব বিচাৰিছে ফুলনি মানে বাগিচা, বাগিচা মানে ফুলনি, অৰ্থাৎ মই পলাই থকা নাই, মই লুকাইহে আছিলোঁ। আজি ফাইনেলি বহুত দিনৰ পিছত সাহস কৰি মই চাৰেণ্ডাৰ কৰিব ওলাইছোঁ। মই ফুল কোঅপাৰেট কৰিম পুলিচৰ লগত। ইমান দিনে কৰিব পৰা নাছিলোঁ, মই পলাই ক'তো থকা নাই, মই লুকাই আছিলোঁ অকণমান। চুমিয়ে এটা আৱেগিক হৈ ভাষণ আগবঢ়াইছে। চুমিৰ ভাষণ দেখি গম পোৱা যায় যে কোনো অধিবক্তাৰ পৰামৰ্শমতে এনেধৰণৰ বক্তব্য আগবঢ়াইছে। চুমিয়ে সমগ্ৰ ঘটনাৰ বাবে মিডিয়া ট্ৰায়েলক দোষাৰোপ কৰিছে। মিডিয়া ট্ৰায়েল আজিকালি খুব ভাল শব্দ, ক'বলৈ খুব ভাল, যে মিডিয়াই কাৰোবাৰ কথা বেয়াকৈ লিখিলে লগে লগে কোৱা হয় মিডিয়াই ট্ৰায়েল কৰিবলৈ, মিডিয়াই ন্যায় ল'বলৈ কোন, ন্যায় ব্যৱস্থা আৰক্ষীয়ে কৰিব, ন্যায় ব্যৱস্থা আদালতে কৰিব। চুমিক লৈ আমি বিভিন্ন ভিডিঅ' প্ৰস্তুত কৰিছিলোঁ। সত্যত এই ভিডিঅ'ক লৈ যেতিয়া আমি বিভিন্ন তথ্য সদৰি কৰিছিলোঁ, বিভিন্নজনে ছ'চিয়েল নেটৱৰ্কিং ছাইটত, সামাজিক মাধ্যমত আমাক সমালোচনা কৰিছিল যে অতনু ভূঞাৰ দৰে এডিটৰ ইন চিফ এজন জ্যেষ্ঠ সাংবাদিক সস্তীয়া হৈ পৰিছে, চুমিক লৈ বক্তব্য উত্থাপন কৰিছে, চুমিক লৈ বাৰে বাৰে বাতৰি প্ৰকাশ পাইছে। মই অসমৰ ৰাইজক, এই মোৰ দৰ্শকসকলক এটা প্ৰশ্ন কৰিব বিচাৰিছোঁ। যদিহে আমি চুমিৰ বিৰুদ্ধে এটাও বাতৰি সম্প্ৰচাৰ নকৰিলোহেঁতেন, অতনু ভূঞাৰ কথা বাদ দিয়ক, অসমৰ কোনো টেলিভিশ্যন চেনেলে, অসমৰ কোনো বাতৰি কাকতে চুমি সংক্ৰান্তত যদিহে বা বাতৰি সম্প্ৰচাৰ নকৰিলেহেঁতেন, তেনেহ'লে কি হ'লহেঁতেন? কি হৈছিল চুমি সংক্ৰান্তত? চুমি সংক্ৰান্তত তিনিটা ঘটনা সংঘটিত হৈছিল। প্ৰথমতে বিশালক গ্ৰেপ্তাৰ কৰা হ'ল। বিশালক গ্ৰেপ্তাৰ কৰাৰ পিছত আমি বাতৰি সম্প্ৰচাৰ কৰিছিলোঁ, চুমিক বিচাৰি ফুৰিছে বুলি আমি বাতৰি সম্প্ৰচাৰ কৰিছিলোঁ, কিন্তু আৰক্ষী সম্পূৰ্ণ নিৰৱতা অৱলম্বন কৰিছিল। দুটা দিনৰ পিছত ডিব্ৰুগড়ত অতিৰিক্ত আৰক্ষী অধীক্ষকে এখন সংবাদমেল পাতিছিল
আর বিশালক কেনে গ্রেপ্তার করা হয়েছিল সেই তথ্য সদরি করেছিল। সেইখন আছিল আরক্ষীর প্রথম সংবাদমেল। ইয়ার পিছত আরক্ষী সম্পূর্ণ নিরবতা অবলম্বন করেছে। গুহী মহানগর আরক্ষী আয়ুক্তর ফলপা অথবা মহানগর আরক্ষী অথবা আরক্ষীর ফলপা এখনো সংবাদমেল আয়োজন করে শ্রমিক সংকেত কোনো তথ্য সদরি করা না। যদি আমি আরক্ষীর পিছে পিছিয়ে ঘুরি থাকিলেন, যদি আমি তথাকথিত আপনাদের কোয়ার দরে সস্তিয়া সাংবাদিকতা নক সাংবাদিকতার নীতি মানি মনে মনে বহি থাকিলেন, শ্রমিক সংক্রান্ত আমি কোনো বাতরিয়ে প্রকাশ করব নিলেন। শ্রমিক সংক্রান্ত কোনো ভয় নাই, মানে এটা নিরাপদ। আজি এটা কোটি টকিয়া মালিক করে থাকে বিশাল ফুকনে। বিশাল ফুকনে কোটি টকিয়া মালিক করার পিছত কি চিন্তা? এতিয়া মানে ঘড়িয়ালে চকু পানি অকনমান টুকিলেহে শান্তিত অকনমান শুব খাব পাৰিব। কেইদিনমান শুব খাব নোৱাৰিলে অলপ হেৰি হ'ল, মনত অলপ হেৰেছমেণ্ট এটা হ'ল, নোহোৱা নহয়। সেই হেৰেছমেণ্টটো পাই পেলাই আজি মানে ঢেৰ কিবা কিবি বলকিছে আৰু। এতিয়া চক সেইটাই মানে মনত অলপ অনুশোচনা নাই, অনুশোচনা নাই, খালি কৈছে যে মই মানে বহুত মনত কষ্ট পাইছোঁ, মোক এনেই কথাবিলাক উলিয়াইছে। কিন্তু অকণো মানুহৰ অনুতপ্ত কৰা নাই যে মানুহৰ টকাখিনি, ইমান কষ্ট টকাখিনি যে গুচি মানে নষ্ট কৰিলে বুলি অকণো অনুশোচনা নাই তাইৰ মনত। সেইকাৰণে সকলোৱে অকণমান কথাটো গুৰুত্বপূৰ্ণ সহকাৰে ল'ব লাগিব, কিয়নো এনেকুৱা যাতে ঠগবাজ আৰু এনেকুৱা যাতে কাম নকৰে কোনেও, কোনো প্ৰজন্মই যাতে এনেকুৱা এটা কাম নকৰে। সেইকাৰণে আৰু মই এতিয়া চাইছোঁ অকণো লাজ নকৰাকৈ, অকণো মানে লাজো নাই, লাজ নকৰাকৈ কথাষাৰ যিমান ধুনীয়াকৈ ক'লে যে মোক এনেহে কথাটো মিডিয়াই উলিয়াইছে। মিডিয়াই এনেই কথা নুলিয়ায়, মিডিয়াই এনেই কথা নুলিয়ায়। আজিলৈকে মই মিডিয়াক মিছা কথা বিচা হেৰি কৰা মানে কথা উলিয়াই থকা এনেই দেখা নাই। কোনো মিডিয়াই নিজৰ চেনেলটো বদনাম কৰিব নিবিচাৰে, কোনো মিডিয়াই নিজৰ হেৰিটোতো সন্মানটো হেৰাব নিবিচাৰে বা নিজৰ চেনেলটো বৰবাদ কৰিব নিবিচাৰে, সেইটো কথা আচলতে। আৰু এতিয়া ইমানখিনি মানে হৈ যোৱাৰ পাছত কৈছে যে মই পলাই ফুৰা নাছিলোঁ, মই এনেই লুকাইহে আছিলোঁ, সেইটো কেনেকুৱা কথা? কথাষাৰটো একেই, কাণখন এনেকৈ ধৰিলোঁ, চিধা চিধিকৈ ধৰিলোঁ, একেই হাতখন বেকা কৰি পেলাই ধৰিলোঁ, কাণখনত একেই কথাটো একেই ন? এতিয়া ধোঁৱা তুলসী পাত হৈ দেখালে নহ'ব নহয়। এতিয়া কেনেকুৱা মানে একদম মানে যে তাই একোৱে কৰায়ে নাই, মিছাকৈ তাইক বিচাৰি ফুৰিছে। কেলেনো বিচাৰি ফুৰিব লাগিছিলে? সঁচাকৈ ইমানবিলাক মানুহ হাৰাশাস্তি হ'ব লাগে, এনেই এনেই বিচাৰি ফুৰিব লাগে? তাইতো পলাই যোৱা নাছিলে, তাই এনেই লুকাইহে আছিলে, কেলেনো ইমান হেৰি মানে বিচাৰি ফুৰি পেলাই পাগল হ'ব লাগে মানুহ হেৰিবিলাক, মিডিয়াই হওক পুলিচে হওক, কি কাৰণেনো ইমান পগলা হৈ বিচাৰিব লাগে, হয় নহয় বাৰু? এতিয়া যেতিয়া আহি পালেহি তেতিয়া তাই মানে হেৰিবিলাক চাবচোন আপোনালোকে, যদি কিবা মিডিয়াৰ আগত কৈছে আপোনালোকে চাব কি বুলি কৈছে। আজি এতিয়া তেওঁ অকণো অনুশোচনা নাই, অনুতপ্ত নাই। সেইটো সংবাদমেলত আমাৰ মাননীয় হিমন্ত বিশ্ব শৰ্মাই আজি চুমিৰ বিষয়লৈ কি বুলি ক'লে আপোনালোকে এবাৰ এই বাতৰিটোৰ যোগেদি শুনকচোন বাৰু। তেওঁ মই এতিয়া এটাই কথা কওঁ, পইচা আপুনি থলে, এতিয়া যেতিয়া আমি ধৰিলোঁ তেতিয়া ব্লেমটো আমাকেই দি দিয়ক, তেতিয়া আমিও কাম কৰিব নোৱাৰা হৈ যাম। সাংবাদিকেও ধৰা নাই, ইউটিউবাৰেও ধৰা নাই, পোর্টেলেও ধরা নাই, ধরলে কোনে? পুলিশেহে ধরলে, এটা ধরাজনক টার্গে। এটা ধরা কেতিয়াও নয়, মিডিয়ার নিউজ কেটা মোক দেখাওকছন, মিডিয়ার নিউজ কেটা মোক দেখাও। এটা ধরাজনক দুর্বল করে দিয়ক, তেতিয়া আরো লাভ হয়ে গেল। আপনাদেরকে মোক মিডিয়ার নিউজ কেটা নিউজ ফ্রন্ট পেজত, আমি তো কবাত কিবা এটা কইলে দুই কলম ফ্রন্ট পেজ দি দিয়ে, দেখাওক মোক কোনখন পেপারত ফ্রন্ট পেজত নিউজ আছে। সব এতিয়াও বলি শব্দ নাই, এতিয়াও বলি শব্দ নাই, কাল্পিত এজন পলায়, পুলিশে একটা রিজনেবল টাইমক ধরে, ভারতের বাহিরত তো যাওয়া নাই, কিন্তু এনেকুয়া কোনো পুলিশের লগত সময়সীমা না থাকে যে চব্বিশ ঘন্টাতে ধরব লাগবে, নধরলে ফেল না যায়। কোনোবা গৈছে দশ লাখ টাকা লৈ কবাত পলাই আছে, দুদিন পিছত হোটেলের বিল দিব পয়সা নোহা হব, নিজে নিজে আহি সারেন্ডার করব। আজি পালে আজি ডিব্রুগড় উপস্থিত হলি, আর ডিব্রুগড় আহিয়ে বোলে মিডিয়ায় কিবা চান্স পালে নেকি কবলে? আর মিডিয়ায় কি বলে সুদিছিল? আর সিমি বরাই কি বলে কলে? কোথায় আছে আপনি?
দেখিছে আপনি কোনো ধরনের মুখ খোলা নাই, কোনো ধরনের কারণে মুখ খুলিব বিচরা নাই এই মুহূর্তত। আর সুমিত ভিতরে গেছে।